নমস্কাৰ দৰ্শক, আজি মই আমাৰ গ্ৰীণটেক গাৰ্ডেনিঙৰ ইউটিউব চেনেলৰ যোগেদি আপোনালোকক এজোপা গছ দেখুৱাব খুজিছোঁ। এইজোপা হৈছে ক'লা হালধি। এই ক'লা হালধিবিলাকৰ পাতৰ মাজত এনেকৈ ক'লা দাগ এটা থাকে, এইদৰে ক'লা দাগ এটা থাকে। এই হালধিজোপা আমি যেতিয়া সৰু আছিলোঁ তেতিয়া গাঁওবিলাকত যিবিলাক ওখ চানেকীয়া মাটি, সেই মাটিবিলাকৰ ঢাপত এই গছজোপা গজি থাকে। কোনোবাই আগতে লগোৱা যদিও নাজানো, কিন্তু গছজোপা উভৈনদীকৈ থাকে। আৰু যিসকল লোকৰ গেষ্ট্ৰিক থাকে তেনেকুৱা লোকে এই গছজোপাৰ যিটো কাণ্ডটো হালধিটো, ইয়াৰ তলত এই হালধিটো থাকে। মাটিটো খান্দিলে হালধিটো ওলায়। এই হালধিটো শুকুৱাই তামোলৰ লগত খায়, আৰু কিছুমানে গেষ্ট্ৰিকৰ কাৰণে এনেই মুখত শুকানকৈ লৈও খাই পেলাই চিকিৎসা কৰে গেষ্ট্ৰিকৰ। কিন্তু এই গছজোপা যে ইমান মূল্যৱান আমি বুজা নাছিলোঁ। তেতিয়া পাছত ইউটিউব চেনেলৰ ভিডিঅ'ত দেখি গম পালোঁ যে এই গছজোপা হেনো ৰুলে মানুহৰ ঘৰলৈ বোলে ধন আকৰ্ষণ কৰে। ধনৰ কাৰণেনো কাৰ লোভ নাই, সকলোৰে ধনৰ কাৰণে লোভ আছে। সেয়ে ময়ো এইজোপা মোৰ এই সৰু অকণমানি বাৰীখনতে এটা টাবত এই কেইটুকুৰা হালধি আনি লগাইছোঁ। এইদৰে আপোনালোকেও টাবতে হালধি লগাব পাৰে। এই হালধিজোপাৰ বৈশিষ্ট্যটো হৈছে ইয়াৰ এই পাতবিলাকৰ মাজত এডাল এনেকৈ ক'লা সেউজীয়াৰ মাজত ক'লা আঁচ এডাল থাকে। ক'লা নহয়, ঠিক চকলেট ৰঙৰ আঁচ এডাল থাকে। আৰু হালধিটো খান্দিলে অকণমান কজলা বৰণৰ হালধি হয়। হালধিটোৰ ৰংটো অকণমান কজলা বৰণৰ হয়। তাক শুকুৱাই আপোনালোকে তামোলৰ লগত খাব পাৰে, বা এনেই কিছুমান লোকে কয় যে ভিতৰত আনি থ'লেও হেনো ভাল। সেইদৰে শুকুৱাই আনি থৈ দিব পাৰে। এই ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে অনুগ্ৰহ কৰি আমাৰ উপন্যাস গ্ৰীণটেক গাৰ্ডেনৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।